দেশখন বৰ্তমানেও অৰ্থনৈতিক সংকটত, তাৰ লগতে আছে ৰাজনৈতিক অস্থিৰতা, খাদ্য সামগ্ৰীৰ অত্যাধিক দাম। সাধাৰণ জনতাই এসাজ খাবৰ বাবে হাহাকাৰ কৰিব লগা হৈছে। তাৰ মাজতেই জনতাৰ মুখত হাঁহি বিৰিঙাইছে এটা ভাল খবৰে। হয়, শ্ৰীলংকাৰ কথাই কৈছো। দেওবাৰে ডুবাই ইণ্টাৰনেশ্যনেল ষ্টেডিয়ামত অনুষ্ঠিত চূড়ান্ত খেলত এছিয়া কাপ জয় শ্ৰীলংকাৰ। দ্বীপৰাষ্ট্ৰখনে এছিয়া কাপৰ চূড়ান্ত খেলখনত পৰাভূত কৰে চিৰবৈৰী পাকিস্তানক। 23 ৰাণত পাকিস্তানক পৰাস্ত কৰি শ্ৰীলংকাই দখল কৰে ষষ্ঠবাৰৰ বাবে এছিয়া কাপৰ খিতাপ। গুৰুত্বপূৰ্ণ কথা যে এইবাৰ এছিয়া কাপ অনুষ্ঠিত হোৱাৰ কথা আছিল শ্ৰীলংকাত, কিন্তু আয়োজক দেশ হৈও দেশৰ অৰ্থনৈতিক আৰু ৰাজনৈতিক অস্থিৰতাৰ বাবেই নিজৰ দেশত অনুষ্ঠিত কৰিব নোৱাৰিলে শ্ৰীলংকাই এছিয়া কাপ। শ্ৰীলংকাই এছিয়ান ক্ৰিকেট কাউন্সিলৰ সহযোগত মৰুৰ দেশ ডুবাইত আয়োজন কৰে এছিয়া কাপ। নিজৰ দেশত এছিয়া কাপ আয়োজন কৰিব নোৱাৰিলে যদিও সাহস হেৰুৱা নাছিল শ্ৰীলংকা বাহিনীয়ে। দেওবাৰে চূড়ান্ত খেলখনত টছত জিকি পাকিস্তানে প্ৰথমে বলিং কৰাৰ সিদ্ধান্ত লয়। প্ৰথমে বেট ধৰি শ্ৰীলংকাই 58 ৰাণৰ বিনিময়ত হেৰুৱাই 5টাকৈ উইকেট। আৰম্ভণি সুখকৰ নহলেও ভানুকা ৰাজপাক্ষেই 45টা বলত 3টা ছিক্সাৰ, 6টা বাউণ্ডেৰীৰে 71 ৰাণৰ ইনিংছ খেলি এটা সন্তোষজনক স্ক'ৰ বান্ধি দিয়ে পাকিস্তানক। পাকিস্তানৰ হেৰিছ ৰৌফে 3টা উইকেট লাভ কৰাৰ বিপৰীতে ছাদব খান, ইফতিকাৰ আহমেদ আৰু নাছিম শ্বাহে এটাকৈ উইকেট দখল কৰে। আনহাতে শ্ৰীলংকাৰ বলিং আক্ৰমণৰ সন্মুখত পাকিস্তানে আটাইকেইটা উইকেট হেৰুৱাই 147 ৰাণহে লাভ কৰিবলৈ সক্ষম হয়। পাকিস্তানৰ হৈ অপেনাৰ মহম্মদ ৰিছৱানে সৰ্বাধিক 55 ৰাণ সংগ্ৰহ কৰে। ফাইনেল খেলখনত অধিনায়ক বাবৰ আজমো ব্যৰ্থ হয়। শ্ৰীলংকাৰ বলাৰৰ সন্মুখত তাজপাতৰ দৰে খহি পৰে পাকিস্তানৰ বেটছমেন। মহম্মদ ৰিজৱান আৰু ইফতিকাৰৰ বাহিৰে ক্ৰিজত খোপনি পুতিব নোৱাৰিলে। শ্ৰীলংকাৰ হৈ প্ৰমোদ মধুসানে 4টা আৰু বানিন্দু হাছাৰাংগাই 3টা উইকেট দখল কৰে। খেলখনত দুৰ্দান্ত প্ৰদৰ্শনৰ বাবে শ্ৰীলংকাৰ ভানুকা ৰাজপাক্ষেক প্লেয়াৰ অব দি মেচ প্ৰদান কৰা হয়। লেগ স্পিনাৰ আৰু অলৰাউণ্ডাৰ বানিন্দু হাছাৰাংগা প্লেয়াৰ অব দ্য ছিৰিজ হিচাপে বিবেচিত হয়। ফাইনেলত বিজয়ী হোৱাৰ পিছত শ্ৰীলংকাৰ দলে চেম্পিয়ন হিচাপে 1.50 লাখ ডলাৰ অৰ্থাৎ প্ৰায় 1.20 কোটি টকা লাভ কৰে। আনহাতে ৰাণাৰ আপ পাকিস্তানে 75,000 ডলাৰ অৰ্থাৎ প্ৰায় 7 লাখ টকা লাভ কৰে। এছিয়া কাপৰ বঁটা প্ৰদান অনুষ্ঠানৰ সময়ত উপস্থিত আছিল BBCIৰ সভাপতি সৌৰভ গাংগুলী। উল্লেখ্য যে এছিয়া কাপৰ চলিত ছিজনত টীম ইণ্ডিয়া ছুপাৰ ফ'ৰৰ পৰা বাহিৰ হৈছিল। অলৰাউণ্ডাৰ ভানুকা ৰাজপাক্ষেৰ সন্তোষজনক ৰাণ আৰু বলাৰৰ সুন্দৰ প্ৰদৰ্শনৰ বাবেই এছিয়া কাপ 2022ৰ খিতাপ অৰ্জন কৰিবলৈ সক্ষম হয় দ্বীপৰাষ্ট্ৰ শ্ৰীলংকা।